আজি অসমীয়াৰ সাত বিহুৰ তৃতীয় দিন। কাজিৰঙা আহোম ৰজা স্বৰ্গদেউ গদাধৰ সিংহ স্মৃতি বিজড়িত শ্ৰী শ্ৰী কাকভৈয়ান থানত প্ৰতি বছৰৰ দৰে এই বছৰো তিনিদিনীয়া কাৰ্যসূচীৰে বলিবিধান প্ৰক্ৰিয়াৰে বাসন্তী পূজা উদযাপন কৰা হৈছে। পুৱাৰ পৰাই লোকে লোকাৰণ্য পৰিৱেশ ঐতিহ্যমণ্ডিত মহামায়া থানখনৰ। 17 শতিকাৰ পৰা অবিৰতভাৱে চলি অহা পূজা ভাগলৈ ভক্তই বলিবিধানৰ বাবে আগবঢ়াইছে মহ, ছাগলী, হাঁহ, পাৰ ইত্যাদি। বৰ্তমানলৈকে 7টা মহ, 500ৰো অধিক ছাগলী, 1000ৰো অধিক হাঁহ পাৰ বলিবিধানৰ বাবে পঞ্জীয়ন হৈছে বুলি জানিবলৈ দিছে মন্দিৰ পৰিচালনা সমিতিয়ে। উল্লেখ্য যে প্ৰতি বছৰে কাজিৰঙালৈ অহা একাংশ পৰ্যটকে মন্দিৰৰ এই পূজাত অংশ লোৱাৰ লগতে জাতি, ধৰ্ম, বৰ্ণৰ নিৰ্বিশেষে সকলোৱে নৈবেদ্য আগবঢ়াই সেৱা লোৱা পৰিলক্ষিত হয়। বাসন্তী পূজাৰ মহা সপ্তমী পূজা আজি আৰম্ভ হৈছে। ইতিমধ্যে আমাৰ পূজাৰ কাম চলি আছে। অলপ পাছতে মা জাগৃত হ'ব, বলি বিধান পৰ্ব আৰম্ভ হ'ব। আজিৰ ভক্ত আপোনালোকে দেখিছে কৰোণাৰ পিছত মানুহ সেৱকীসকল মুক্তভাৱে আমাৰ থানলৈ আহিছে। সকলো ভক্তৰ কাৰণে আমি যাৱতীয় ব্যৱস্থা যেনেধৰণে কৰিব লাগে সেইখিনি আমি থান পৰিচালনা সমিতিয়ে কৰিছোঁ। গতিকে আজি সপ্তমী পূজা ভাগত আমাৰ বৰবলি হ'ব দুটা, সৰু বলি ছাগলী প্ৰায় এতিয়ালৈকে পঞ্জীয়নভুক্ত হৈছে 150, আৰু হাঁহ পাৰ প্ৰায় 300মান হৈছে। গতিকে এইখিনি অলপ সময় পিছতে মা জাগৃত হোৱাৰ পিছত মায়ে গ্ৰহণ কৰিব আৰু দূৰ দূৰণিৰ পৰা অহা ভক্তসকলে, সেৱকীসকলে তেখেতসকলৰ মনৰ ইচ্ছা পূৰ্ণৰ কাৰণে মাৰ ওচৰত যি সেৱা বিচাৰি আহিছে সেই সকলো সেৱা তেখেতে গ্ৰহণ কৰি সকলোকে মহামাৰী, দুৰাত্ম ৰোগ আৰু তেখেতসকলৰ যিখিনি কল্পনা কৰি আহিছে পাবৰ কাৰণে মাৰ ওচৰত সেইখিনি সকলোখিনি তেখেতসকলে তেখেতে নিৰাময় কৰিব আৰু আমি প্ৰদূষণমুক্তৰ বাবে কলপাতৰ ব্যৱস্থা কৰিছোঁ আৰু শৰাই দিয়াৰ ব্যৱস্থা কৰিছোঁ আৰু সম্পূৰ্ণ প্লাষ্টিক আমি বৰ্জন কৰিবৰ কাৰণে চিন্তা কৰিছোঁ থান পৰিচালনা সমিতিয়ে। গতিকে আমি চৰকাৰৰ গাইডলাইন যেনেধৰণে আমাক অৰ্পণ কৰিছে ঠিক সেই গাইডলাইন ভিত্তিতে আমি আমাৰ এই মহামায়া দুৰ্গা থান কাজিৰঙাত মহা সপ্তমী পূজাৰ বাসন্তী পূজা ভাগ ইতিমধ্যে চলি আছে। হয়, এই 3টা দিনত আমাৰ বৰবলি 7টা আছে, আজি 2টা হ'ব, কাইলৈ 5টা হ'ব, আৰু সৰু বলি ছাগলী প্ৰায় 700মান হ'ব আৰু হাঁহ পাৰ 1000ৰ ওপৰত হ'ব। আমাৰ এই মহামায়া দুৰ্গা থানত কোনো জাতিভেদ প্ৰথা নাই, ইয়াত সকলো জনগোষ্ঠী সম্প্ৰদায়ৰ লোকে মহামায়া শ্ৰীচৰণত সেৱা জনাবলৈ আহে। ইয়াত মুছলিম মানুহ আহে আৰু শিখ, জৈন, খ্ৰীষ্টান, তাৰ লগতে দূৰ দূৰণিৰ পৰা ফৰেন কাণ্ট্ৰিৰ পৰাও পৰ্যটকসকল আহে, সকলোৱে আমাক দৰ্শন কৰিবলৈ আমাৰ ইয়াত সমাগম কৰে। গতিকে আমি সকলোকে মাৰ আশীৰ্বাদ পাবৰ কাৰণে আমি মহামায়াৰ ওচৰত আমি হয় আমি আমাৰ দাঁতিত কাষৰীয়া কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আমাৰ অসমৰ গৌৰৱ, এশিঙীয়া গঁড়ৰ বাবে। গতিকে আমাৰ এই ৰাষ্ট্ৰীয় উদ্যানখন যাতে বাচি থাকে আৰু ইয়াৰ পৰা এটা শুদ্ধ ভাল মেছেজ যায় তাৰ বাবে আমি মহামায়া শ্ৰীচৰণত আমি থান পৰিচালনা সমিতিয়ে নিতৌ আমি 3 গছ 3 গছ বন্তি জ্বলাই মাক মানে
আমাৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যুৱকুল আৰু বন সংৰক্ষণ কৰিবৰ কাৰণে মহামায়াৰ ওচৰত আমি সেৱা জনাইছোঁ। গতিকে কোনো দুষ্কৃতিকাৰীয়ে যাতে তাত দুষ্কাৰ্য সমাধান কৰিব নোৱাৰে তাৰ প্ৰতি আমি থান পৰিচালনা সমিতিয়ে সদায় মহাৰ ওচৰত আমি ধূপ বন্তি জ্বলাওঁ।